তো বন্ধুসকল, আজি আমি ঘৰত থাকি কি কি কাম কৰিলোঁ আপোনালোকক দেখুৱাই আছো। আমাৰ ঘৰৰ পিছফালে এইখিনি মাটি এনেকৈ পৰি আছিল, ইয়াত আমি শাক, জলকীয়া, বেঙেনা এনে ৰুম বুলি ভাবিছোঁ। তো প্ৰথমে আমি চাফা কৰি লওঁ। চাফা কৰি লোৱাৰ পিছত আকৌ আপোনালোকৰ ঠাণ্ডা কামটো হৈ গ'ল, উডাল পৰাটো মাটি মিহি হৈ গ'ল বঢ়িয়া। এই গোবৰ আনিলোঁ, শুকান গোবৰ। শুকান গোবৰটো আমি পেলাই দিওঁ, এই গোবৰটো শুকান কৰি ইয়াত ছিটাই দিওঁ। পচন সাৰ, গৰুৰ পৰা যিটো ওলায় গোবৰ, এই সাৰটো খেতিৰ বাবে অতিকৈ উপযোগী। খেতিত দিব লাগে এই সাৰটো, পচন সাৰ। এই গোবৰটো আমি মাৰি দিম। এয়া ধ্ৰুৱ সিঙে গোবৰ মিলাই আছে, মাটি বঢ়িয়া হৈছে না? কালি মানে ছিটাব পৰা যাব। গৰু গোবৰটো বহুত ভাল খেতিৰ কাৰণে। এতিয়া আমি নেটখন মাৰি দিলোঁ সুন্দৰকৈ, চৰাই চিৰিকটি যাতে আহিব নোৱাৰাকে। ত্ৰিছ টকা, বিশ টকা ল'বি। জলকীয়া নিম, জলকীয়া। জলকীয়া কিমান? হা, জলকীয়া কেই টকাকে? এৰে পালেং, পালেং শাকৰ গুটি আছে না? লাই শাকৰ পেকেটটো ভাল পেকেট হ'ব না? হাইব্ৰিডৰ নে কি? তো বন্ধুসকল, ফাইনেলি বজাৰৰ পৰা আমি এইফালে বেঙেনা আনিলোঁ, এই জলকীয়া, তাৰপিছত এইটো বিলাহী। এতিয়া আমি ৰুম কেনেকৈ ৰোৱা যায় আপোনালোকক দেখুৱাই আছোঁ। এইফালে গোবৰ আনি লৈছোঁ, এশটা গোবৰ। গোবৰ লৈ ল'লোঁ। এইবাৰ বেঙেনাটি ৰুম, বেঙেনা ৰাতি প্ৰথমে মাটিটো এনেকৈ খান্দি ল'ব, মিহি কৰি লৈ। মই এইবিলাক খান্দি থোৱাই আছে, মিহি কৰি ল'লোঁ। এতিয়া অলপ গোবৰ মাৰি দিম। বেঙেনাৰ পুলি, বেঙন গছ মোটামুটি 3 ফুটমান গেপছত ৰুব লাগিব। ৰোৱা হৈ গ'ল। এইটো বিলাহীৰ পুলি, এইটো এটা বিলাহী, এইটো আছে বেঙেনাৰ, বেঙেন গছ, বেঙেনা বুলি কয়। ওপৰত আছে জলকীয়া, এনেকৈ ৰুই দিলোঁ। ইয়াত শাক, লাই শাক আৰু পালেং শাক ইয়াত ছিটোৱা হ'ব। এইখন হ'লে মই ইয়াক উঠাই দিম, বা কিছুমান পুলি কম হোৱাৰ চান্স আছেতো, কম বাচে কিছুমান, প্ৰায় যিখিনি বাচে বাচাখিনি থাকিল, যদি বাচাৰ ভিতৰতো যদি খন হৈ যায়, খনটো মই উঠাই নি কিনে বেলেগত ৰুই দিম। এতিয়া আপোনালোকে চাব, ইয়াত পানী দিব লাগিব। মই অলপ অলপ পানী দি যাওঁ, এনেকৈ পানীটো অত্যন্ত প্ৰয়োজন, নহ'লে এইটোকে মোজোৱা লাগি গৈছে, দেখিছেনে? আৰু ঘালি গৈছে, হোৱাৰ চান্স কম থাকে, নহ'লে পানীটো দিব লাগিব। পানীটো দিয়াৰ পিছত পানীৰ বলতহে ই হৈ যাব। নিজে খাবৰ কাৰণে খেতি বহুত কৰাৰ দৰকাৰ নাই, এইটো অলপ খেতি কৰিলে খোৱাটো হৈ যায়, কিনি খাবৰ দৰকাৰ নাই। আজিকালিতো কিনি খালে কিমান ভেজাল, সাৰ দিয়ে, কিবা দিয়ে। আমি ইয়াত অকল গোবৰ দিছোঁ, আৰু ঘৰৰ খোৱাৰ কাৰণে, খেতি কৰিবৰ কাৰণে জাগা বহুত দৰকাৰ নাই, অলপ জাগা হ'লে হৈ যায়। মই অলপ জাগাতে কৰিছোঁ। কিমান দিন হ'ল আপুনি, কিমান দিন হ'ল এইবিলাক কৰি থাকিব? ঠিক আছে, ঠিকে আছে। এনেকৈ ৰুই দিলোঁ, হেৰি বেঙেনা ৰুলোঁ, বিলাহী ৰুলোঁ, জলকীয়া ৰুলোঁ, এইবিলাক পুলি আজি বজাৰৰ পৰা আনিলোঁ, আনিয়ে জাষ্ট ৰুই দিলোঁ। সেইমাত্ৰ ৰোৱা হ'ল, তুমি তুমি আহি পোৱাৰ আগত। ঠিক আছে, কোডাল পাই আছোঁ ইয়াত, লাই শাক, পালেং শাক আৰু মাজে মাজে হেৰি দিম, আপোনাৰ মূলা, মূলা দি দিম। এই মূলা শাক, মূলাটো ইয়াৰ মাজে মাজে দি দিম। বেঙেনা আৰু জলকীয়া, তাৰপৰা বিলাহী ডাঙৰ হোৱালৈ এই মূলা খাব পৰা হৈ যাব। বন্ধুসকল, দিনটোৰ কষ্টৰ মূৰত ফাইনেলি আমাৰ শাক চিটোৱা কামটো হৈ গ'ল। শাক চিটালোঁ, চিটাই কিনে এনেকৈ পাত দিলোঁ আৰু ত্ৰিপাল দিলোঁ, কাৰণ এই শাকটো গজি আহিবৰ কাৰণে বিশেষকৈ সুবিধা পৰে এই পাত আৰু হেৰি ঢাকান দিলে। ইয়াৰ পৰা যিটো ঘাম ওলায়
বা হাওয়া নপায় হাওয়া নপাকে এই কারণে দিব লাগে দিলে সোনকালে গজি আহে আর সেইভাবে দিয়ে দিলোঁ।